পৰৱৰ্তী বিশ্বকাপতো খেলিব মেছিয়ে। ফুটবল ৰাজপুত্ৰৰ এই মন্তব্যত জল্পনা তুংগ। বছৰৰ আৰম্ভণিতে তেওঁ কৈছিল যে কাটাৰ বিশ্বকাপেই হয়তো তেওঁৰ শেষ হ'ব। বিশ্বকাপত আৰু নেখেলে লিঅ'নেল মেছিয়ে। বছৰ বাগৰিল, লিঅ'নেল মেছিয়ে ইংগিত দিছে 2026 চনৰ বিশ্বকাপত তেওঁ খেলিব পাৰে। 2026 চনৰ বিশ্বকাপলৈ বহুদিন আছে, তাৰ আগতেই আছে কোপা আমেরিকা। আর্জেন্টিনার কিংবদন্তীগুলো প্রকাশ করেছে যে তেওঁ কোপাক অগ্রাধিকার দিছে। এটা ক্রীড়া ওয়েবসাইটর সুতরাং হওয়া সাক্ষাৎকারত মেসিয়ে কয়, মই আর্জেন্টিনার হয়ে খেলি যাব বিচার, কিন্তু এটা মোৰ চিন্তাত আছে কেবল কোপা আমেরিকা। 2026 চনের বিশ্বকাপর সন্দর্ভত এলেমটেনে কয়, মই এতিয়াও বিশ্বকাপর কথা ভাবিব নোৱাৰো, কিন্তু মই এইটো কোৱা নাই যে মই বর্তমান বিশ্বকাপ খেলিব নোৱাৰো। 2026 চনত মোৰ বয়স হ'ব 39 বছৰ। সেই বয়সত বিশ্বকাপৰ দৰে টুৰ্ণামেণ্টত খেলাটো কঠিন, কিন্তু বহু কথা হ'ব পাৰে। মই ভাবিছিলোঁ 2022 চনৰ বিশ্বকাপৰ পিছত অৱসৰ ল'ম, কিন্তু এতিয়া মই দলৰ লগত থাকিব বিচাৰোঁ, আগতকৈ বেছিকৈ থাকিব বিচাৰোঁ। আমি বিশেষ মুহূৰ্ত উপভোগ কৰি আছোঁ, অহা 2-3 বছৰৰ কথা নাভাবি বৰ্তমান সময়ক সম্পূৰ্ণৰূপে উপভোগ কৰিব বিচাৰোঁ। আনবাৰৰ বেলেণ্ডৰ বিজয়ী মেছিৰ নেতৃত্বত আৰ্জেণ্টিনাৰ সোণালী ভ্ৰমণ চলি আছে। ব্ৰাজিলৰ মাটিত কোপা আমেৰিকাত জয়লাভ কৰিছে। নীলা বগাৰ জাৰ্চিধাৰীয়ে ইটালীক পৰাস্ত কৰি ফাইনেল সীমা জয় কৰিছে। ইয়াৰ পিছতেই কাটাৰত বিশ্বজয় কৰিছে নীলা বগা জাৰ্চিধাৰীয়ে। মেছিয়ে কয়, আশা কৰোঁ আমি কোপা আমেৰিকাত ভাল প্ৰদৰ্শন কৰিব পাৰিম। ইতিমধ্যে 7 ডিচেম্বৰত অনুষ্ঠিত হৈছে কোপা আমেৰিকা ড্ৰ। ইয়াতেই প্ৰকাশ পাব মুঠ 16টা দলৰ ভিতৰত আৰ্জেণ্টিনা আৰু ব্ৰাজিলে কোন গ্ৰুপত খেলিব। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।